মহাপুৰুষীয়া ধৰ্মৰ এজন বিশেষ ব্যক্তি পুৰুষোত্তম ঠাকুৰ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনৰ ডাঙৰ নাতি পুৰুষোত্তম ঠাকুৰৰ কিছু নজনা কথা জানোচোন আহক। সেই সাধুসৱ মহাপুৰুষ মাধৱদেৱ পুৰুষৰ দিনৰ এই ভক্তি কথাখিনি মহাপুৰুষীয়া ধৰ্মৰ এটি বিৰাট ৰহস্যপূৰ্ণ বাটেৰে বাট বুলিছিল আৰু আজিও সেই কথাখিনি প্ৰাসংগিক। আহকচোন আমি এই ভক্তি কথাখিনি শ্ৰৱণ কৰোঁ। কৃষ্ণ, হে সাধুসৱ, আপোনাসৱক ভাগৱতৰ জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। 1483 শকৰ কথা, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনৰ বৰপুত্ৰৰ নাম আছিল ৰামানন্দ ঠাকুৰ। এই ৰামানন্দ ঠাকুৰৰ পুত্ৰ আৰু শংকৰ গুৰুৰ নাতি, তেওঁৰ নামেই আছিল পুৰুষোত্তম ঠাকুৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজন বৈকুণ্ঠ পৰায়ণৰ সময়ত পুৰুষোত্তমৰ ঠাকুৰৰ বয়স আছিল মাত্ৰ 7 বছৰ। পিতৃ ৰামানন্দ ঠাকুৰ এই মায়া সংসাৰ খুব সোনকালেই এৰি গুচি গৈছিল। তেতিয়া ৰামানন্দ ঠাকুৰৰ যেতিয়া মৃত্যু হৈছিল তেতিয়া পুৰুষোত্তম ঠাকুৰৰ বয়স আছিল 8 বছৰ। তাৰমানে শংকৰ গুৰু বৈকুণ্ঠ পৰায়ণৰ পিছৰ বছৰতে ৰামানন্দ ঠাকুৰ বৈকুণ্ঠী হৈছিল। সেই বয়সতে পিতৃ ৰামানন্দ ঠাকুৰৰ মুখাগ্নি কৰিছিল পুৰুষোত্তম ঠাকুৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনৰ ঘৰখনৰ গুৰুজন আৰু ডাঙৰ পুত্ৰ বৈকুণ্ঠী হোৱাত ঘৰখনৰ অৱস্থা একেবাৰে বেয়া ফালে ঢাল খাইছিল। ঘৰ বাৰী, খেতি বাতি, গৰু ম'হ চোৱা চিতা কৰা চাকৰ নাকৰবোৰো পলাই গৈছিল। সেই সময়ত ধৰ্জা আঁতৰিয়ে ঘৰখন চাই আছিল আৰু ধৰ্জা আঁতৰিও জগন্নাথ ক্ষেত্ৰলৈ গৈছিলগৈ। গতিকে ঘৰখন চাওঁতা কোনো নাই। এদিন পুৰুষোত্তম ঠাকুৰে পাত কাটিছিল, কাঁচি পৰি তালু ফুটি তেজ বৈ গ'ল। কালিন্দী আইকে ধৰি আইসকলে তেনে অৱস্থা দেখি কান্দি কাটি বিব্বল হ'ল। উপায় নাপাই পুৰুষোত্তম ঠাকুৰক পঠালে মাধৱদেৱ পুৰুষৰ ওচৰলৈ। পুৰুষোত্তম ঠাকুৰৰ মুখেৰে সকলো কথা শুনি মাধৱদেৱ পুৰুষৰ বৰ দুখ লাগিল আৰু শ্ৰীৰাম আতাক গুৰুজনৰ ঘৰখন চাবলৈ বুলি পঠাই দিলে। শেষত এবছৰ কাল মাধৱদেৱ পুৰুষো আহি গুৰুজনৰ ঘৰত ৰখীয়া হ'লে। সেই সময়তে হাঠিয়াদলৈ নামৰ এজন ব্যক্তিয়ে কূটকৌশল কৰি পুৰুষোত্তমৰ মাক ৰামানন্দৰ পত্নীক ৰজাৰ হতুৱাই ধৰুৱাই নিলে আৰু সেই ৰামানন্দৰ পত্নীৰ লগত পুৰুষোত্তম ঠাকুৰ সেই ৰজাৰ ঘৰলৈ গৈছিল। মাধৱদেৱ পুৰুষে ৰামচৰণ ঠাকুৰ, পুৰুষোত্তম ঠাকুৰ, চতুৰ্ভুজ ঠাকুৰ আৰু নাৰায়ণ দাস ঠাকুৰ আটাৰ পুত্ৰ পৰমানন্দ ঠাকুৰক সুন্দৰী দিয়ালৈ নি পঢ়াইছিল। ঠাকুৰসকলৰ মাজত প্ৰায়েই খকা খুন্দা লাগে। মাধৱদেৱ পুৰুষে দুয়োজন নাতিকে মাতৃৰ মৰমেৰে কাজিয়া ভঙা, খোৱা বোৱা সকলো বিষয়তে চকু দি ডাঙৰ দীঘল কৰিব ধৰিলে। এদিন পুৰুষোত্তম ঠাকুৰক গা পা ধুৱাই খুৱাই বোৱাই তেল টেঙা ঘঁহি পাতৰ ঘূনি তাতে পচলা দগলা তিলক পিন্ধাই কোলাত বহুৱাই লৈ আনন্দ মনেৰে মুখলৈ চাই থকা দেখি শ্ৰীৰাম আটাই খাৰু উজন্তি জুৰি হ'লে আৰু শোভন দেখা কথা কুলত পিছদিনা সোণাৰী আনি ঘৰতে গহাই দিছে। মাধৱদেৱ পুৰুষে পুৰুষোত্তম ঠাকুৰক কিভাৱে তামোল খাব লাগে তাক পৰ্যন্ত শিক্ষা দিছিল। পুৰুষোত্তম ঠাকুৰ চতুৰ্ভুজ ঠাকুৰৰ মনপুৰ ভঁৰালিক খৰি মাটি বিচাৰিছিল। কিমানো দিম বুলি খৰি মাটি নিদি ধমকি দিহে পঠাই দিলে। মাধৱদেৱ পুৰুষে এই ঘটনা জানিব পাৰি মনপুৰ ভঁৰালিক মহাপুৰুষ মাধৱদেৱ পুৰুষে এনেকৈ কৈছিল, যাৰ জহত শাক সেন্দুৰ তাক পাত ভুকুণ্ডা এন্দুৰ বুলি খং কৰিছিল।
পুরুষোত্তম ঠাকুরক মহাপুরুষ মাধবদেব পুরুষে পদ কয়ার ঘোষা কীর্তন গীত ভতিমা ভাগবত পুরাণ ব্যাকরণ অমরকোষ কাব্যকোষ তন্ত্র ন্যায় নীতি সংহিতা বেদ বেদান্ত উপনিষদ শিরুরত্ন পর্যন্ত পড়ার পিছতো পুরুষোত্তম ঠাকুরের যেন আরও পড়বল বাকি থাকিল। এইবার পাটবাউসীৰ জয়বৰ অধ্যাপকৰ ওচৰত পৰম শ্ৰদ্ধাৰে এক বছৰ পঢ়িলেগৈ। জয়বৰ অধ্যাপকেও পৰম শ্ৰদ্ধাৰে এক বছৰ পঢ়ালে। এবাৰ ক'লেই মাত জাত সকলো আহে, কোনো কষ্ট নাই। আন ছাত্ৰ দহ বাৰ ষোল্ল বৰ্ষ পঢ়িও সম হ'ব নোৱাৰে বোলে এৰা মনুষ্য নহয়, কৃষ্ণে পঢ়াৰ দৰে ক্ৰম। প্ৰথমে পাঠ আৰম্ভ কৰিলে বেদ। এয়া আছিল পুৰুষোত্তম ঠাকুৰৰ অধ্যয়নৰ পৰিসৰ। তাৰপিছত পঢ়া শেষ কৰি পুৰুষোত্তম ঠাকুৰ পাটবাউসী থাকিলেগৈ। ইয়াৰ পিছতে এটি ৰসাল ঘটনা ঘটিছিল। অমিত কাৰ দলৈয়ে ভকত সেৱা কৰি গোৱা শৰাই আগবঢ়ায়। ভক্ত সমন্বিতে তেওঁৰ ঘৰত কীৰ্তন কৰিবলৈ চুত এটা মানে মহাপুৰুষ মাধৱদেৱ পুৰুষক প্ৰাৰ্থনা কৰিলে। পিছদিনা ভক্ত সমন্বিতে মাধৱদেৱ পুৰুষ বুঢ়ী লুইটেৰে নাৱেৰে গৈ ঘাট পোৱাৰ লগে লগে চাচি চুৰুকি থোৱা বাটত পাত পাৰি ৰূপ কাপোৰ শৰাই লৈ আগবঢ়াই লৈ আহিল মহাপুৰুষ মাধৱদেৱ পুৰুষক। মহে খোৱা বৰীত মানে বৰ্তমান মইনবৰী ভৱানীপুৰীয়া গোপাল আটা বৰ বিষ্ণু আটা মথুৰা দাস বুঢ়া আটা দৈবজ্ঞ হৰিহৰ আটা শ্ৰীৰাম আটা ৰামৰায় আটা বনগয়াগিৰি আটা আদি সকলো মুখ্য মুখ্য ভকত সমন্বিতে আটাসকল চৌধাৰী পাটোৱাৰী মেনা তালুকদাৰ ঠাকুৰীয়া আদি অনেক গাঁওবাসী লোকসকল সমাজ পাতি বহিছে সভা উখল মাখল। ইতিমধ্যে প্ৰসংগৰ সাতযোৰা পাৰ হৈছে। এই সভালৈকে বুলি মন থৈ পৰা নাৰায়ণ দাস ঠাকুৰাটা জনিয়াত সোমাই পুৰুষোত্তম ঠাকুৰক সভালৈ নিমন্ত্ৰণ কৰিছেনে নাই জানিবলৈ বিচাৰিলে। পুৰুষোত্তম ঠাকুৰে নিমন্ত্ৰণ নকৰা কথা কৈ দুখ মনেৰে নাৰায়ণ দাস ঠাকুৰাটাৰ সন্মুখত নঘোষা এটি ঘোষা মাতিছে। জাৰশীল শিক্ষা পাই মাধৱে বুলন্তময়ী শংকৰদেৱৰণী যদাস হেন ঈশ্বৰ হুয়া ভাৰ্যা কবু লীলা কেনে জানিবা নাতিত মোৰ আস ৰাম ৰাম জানিবা নাতিত মোৰ আস। পুৰুষোত্তম ঠাকুৰৰ কথা শুনি নাৰায়ণ দাস ঠাকুৰাটাৰ মনত দুখ লাগিল। শেষত পুৰুষোত্তম ঠাকুৰক সাজি কাচি উলিয়াই লৈ জয় হৰি বলাই ৰাম শ্ৰীহৰি আৰু সনাতনক কঠ লোটা শৰাই দি ঠাকুৰাটাৰ আগত আৰু পুৰুষোত্তম ঠাকুৰ পিছত অমিত কাৰ দলৈ গৃহ অভিমুখে ওলাই আহিল। সভাৰ ওচৰ পোৱাত এখন ঠাইত পুৰুষোত্তম ঠাকুৰ আৰু লগৰ পাঁচজনক থৈ নাৰায়ণ দাস ঠাকুৰাটা সভাত গৈ উপস্থিত হ'লগৈ। নাৰায়ণ দাস ঠাকুৰাটাই গৈ মহাপুৰুষ মাধৱদেৱ পুৰুষক সেৱা জনাই দেখে সভা দলডোপ হেণ্ডলডোপ। মাধৱদেৱ পুৰুষে নাৰায়ণ দাস ঠাকুৰাটাক ওচৰতে বহাই তামোল এখন দি সুখ দুখৰ বাতৰি লোৱাৰ পিছত সুধিলে, সখী সভাখন কেনে দেখা হৈছে? সুজান বুদ্ধি ঠাকুৰাটাই লগে লগে উত্তৰ দিলে, বোলে বাপ, কোনো সৰ্বগুণাকৰ পুৰুষক 32 অলংকাৰে কচাই তাৰ শিৰ নহ'লে যেনে অশোভন দেখি এই সভাও তেনে হৈছে। ঠাকুৰাটাৰ কথাত মনত দুখ পাই মাধৱদেৱ পুৰুষ কিছু মৌন হৈ থাকি ক'লে, বোলে সখী, তুমি আছা, আমি আছোঁ, গুৰুজনৰ সেৱক আটৈসকো আছে আৰু অনেক গাঁওবাসী আছে, ভাগৱত মূৰ্তিও সাক্ষাতে ঈশ্বৰ মূৰ্তি ধৰি আছে, তথাপি এই ব্ৰহ্ম সভাখন কিয় অশোভন বোলা হ'ল?
সুবিধা পাই নয়নদাস ঠাকুর এটাই কলে বোলে মোর মহাপুরুষর বিত্তরে তিনিও রাজ্য সুখী হল এতিয়া দুখর কালত তেরার পুত্র নাতিক শুধতাও নাই ভাতৃ রাম রায় পুত্র রামানন্দ ঠাকুরের গুরুজন বৈকুণ্ঠ পরায়ণ করার সময়ত লগতে আছে সেই সকলক ধর্মবস্তু নিদি তোমালৈ কিয় কই গল সেই সকলকো তোমাতে দি থৈ গল এতিয়া সেই গৃহস্থৰ বস্তুকে নাতি পুত্রক দি প্রতিপাল করব নাপায় এনে ধরনের প্রশ্নবোধক করলে মহাপুরুষ মাধবদেব পুরুষক এতেকে সেই গুরু নাতি দ্বিতীয় শঙ্কর পুরুষোত্তম ঠাকুর হলেহে ক্ষীৰ হয় তেতিয়াহে শোভন পায় ঠাকুর এটার কথা শুনি মাধবদেব পুরুষ প্রেম জড়ি গল বোলে সখি ঠাকুরক মোক কোনে আনি দিব ঠাকুর এটাই বোলে জোড়া এটি দিয়া হোক আনুগৈ সেইমতে খোল তাল জোড়ালৈ নাম কীর্তন করে পুরুষোত্তম ঠাকুরক আনিছেগৈ মাধবদেব পুরুষও ভক্ত সবে রভার মূরলৈ গল আগবহাই আনিবলৈ রভার তলত মাধবদেব পুরুষ বহা ভেটিটুত তেরা বহি থকা ধারিকত বহুয়ালেগৈ তেমাসমে তাকে দেখি সভার সকলো লোক আচরিত হল মাধবদেব পুরুষর গার বদলে বহুয়া দেখি পুরুষোত্তম ঠাকুরের রূপ শক্তি দেখি সভার সকলে একথরে চাবলে ধরলে শির চক্রাকৃতি কেশ আকুঞ্চিত শঙ্খ পায় কণ্ঠ আয়ত লোচন ভূ যুগল মদনর চাপ নাশা তিলফুল অধর আতুল চন্দ্রমা বদন দাম্বীর দখন সিংহবন্ধ স্কন্ধ বাহু আজানুলম্বিত তাতে শোভে নখ চন্দ্রছয় রত্নর মূলাং বাহু আঙুলির থান বক্ষস্থল ডম্বরুর কঙ্কাল কটি উরুস্থল উরু দামকল বলিত লঙ্ঘন দুখানি চরণ অরুণ বরণ পাত পচুয়ায় অধিকে মুহায় এনেক অদ্ভুত চমৎকার রূপত বিরাজিত হয়ে পুরুষোত্তম ঠাকুর সভাত উজ্জ্বলিত হয়ে বহিল মহাপুরুষ মাধবদেব পুরুষে গদগদ কণ্ঠে মাত লগাত সভা কাহ করে জিন গল বোলে সভাসদ সকলে আছে আমার আতৈশবো আছে এটা কথা সোধা ন্যায় আর উচিত দেশের শাস্ত্র যুচিত তাকে কব হোক এজন চহকী আদ্যন্ত বর সদাগর আছিল তেরার কালর প্রাণে আয়ু অনুক্রমে চলিবর কাল পড়ি পুত্র নাতি যি আছিল সরু লড়া অবোধ তেরা কোটি লাখ রতি টকার বস্তু আছিল সকলতক অমূল্য হীরা রত্ন মানিক মুকুতা এইবর সকলো আছিল সেই সুজান গিরির ঘর ভিতর হাততে এই সমস্ত ধন সম্পত্তি থই গৃহস্থ বৈকুণ্ঠ পরায়ণ হল এতিয়া সেই গৃহস্থর পুত্র নাতি রাখি খাবপরা সুজন হলে সম্পত্তি শোধাই দিব লাগে নে মুহ করে রাখি থব লাগে সভাত উপস্থিত থকা সকল রায়ত সভাসদে একমুখে উত্তর দিলে শোধাব লাগে মুহ করে রাখি থব নালাগে এইবার মাধবদেব পুরুষ বহি থকা আসনের পর উঠি গৈ পুরুষোত্তম ঠাকুরের শিরত কণ্ঠমালা দি বোলে মোর মহাপুরুষ গুরু শ্রীমন্ত শঙ্করদেব যি শুদ্ধ ধর্মর শক্তি ভক্তি বল পরাক্রমর আমাক ভরালি পাতি থৈ গৈছিল তাকে আমি গৃহস্থর বস্তু রাসধাস করা হয়েছিল আজি পুরুষোত্তম ঠাকুরত আমি সবেখানি সোধালো মাধবদেব পুরুষে উদ্ধবাহু করে বোলে সভা বিদ্যমানে তিনিও রাজ্যর বাপুসব আশা হোক শঙ্করর পুত্র নাতি যিয়ে থাকে পৃথিবীত তেরা সকলেহে ঈশ্বর হব আমি হইবু ভিত্ত এই বুলি কই হরিধ্বনি করালে শঙ্খ ঘণ্টা দবা বাদ্য বজালে উরুলি উৎসব জয় জয় সাধু সাধু ধন্য ধন্য প্রজার প্রশংসা রোল উঠিল মাধবদেব পুরুষর প্রতি মহাপুরুষ মাধবদেব পুরুষ নয়নদাস ঠাকুর এটা আর ভক্ত সকলের সমন্বিতে পুরুষোত্তম ঠাকুরক ষোল বছর বয়সত মহাপুরুষিয়া ধর্মর ধর্ম আচার্য পতা হয় তের বছর বয়সত মহাপুরুষ শ্রীমন্ত শঙ্করদেব বৈকুণ্ঠী হয় মোমায়কর গৃহত ছমাহ পাটবাউসীত এগারো বছর আর জনিয়াত আছিল পাঁচ বছর সত্রসভা করে এয়া আছিল মহাপুরুষ শ্রীমন্ত শঙ্করদেব গুরুজনার
নাতি পুরুষোত্তম ঠাকুরের ভক্তি কথা।